ফালিব। আমি আছো নহয়, তই কিয় চিন্তা কৰি আছ? তোৰ সিদ্ধান্তই আমাৰ সিদ্ধান্ত, তই কোনো চিন্তা নকৰিবি। নহয়, সিহঁতে মোক ভুল বুজিছে। সঁচাৰ্থত গুপ্ত ভঙা মোৰ মন আছিল। এদিন সিহঁতৰো ভুল মই ভাঙিম। লৰাবিলাকে গুৰু গোসাঁই নমনা হল, বুজিছা? আমাৰ দিনবোৰে ভাল আছিল, বুজিছা? হয় হে, যাওঁ দিয়া, তুমিও কাম কৰা, যাওঁ দিয়া। তোক মই বহুদিনৰ পৰা কথা খা কম কম বুলি ভাবি আছো। কি আচলতে আমিও চাহ কাপ খাবলৈ পাম নে? আগতে বহি লৈছো, ঠিক আছে, আহক। ৰংমন, এওঁ হ'ল অংকুৰ। নমস্কাৰ। দেশিয়াল গাঁৱৰ, বৰ ধুনীয়া তাল আৰু বাঁহী বজাই। তই যে ল'ৰা বিচাৰি আছিলি, সেইকাৰণে লৈ আহিলোঁ আকৌ। এই অংকুৰ, এই হ'ল মৌ, আমাৰ নাচনীৰ কথা কৈ আছিলোঁ যে। নমস্কাৰ। ঐ, চিনি পালিয়ে যেতিয়া, যা চাহ কাপ লৈ আহ। ঠিক আছে, বহকচোন দেই। ভালে হ'লে, এতিয়া অন্তত নিশ্চিন্ত। আপোনাৰ হাতত কি হ'ল? আপোনাৰ নহয়, তই।
এই ঢোলটো বজাওঁতে অলপ দুখ পালো হেৰো ঢোল বজাওঁতে হাতত দুখ পালি নে অন্য কিবা ঐ সেনি সেনি কি কৰো এতিয়া আজি হে চাহ খালে দেৰি হ'ব নেকি নামঘৰত মানুহ ৰৈ আছে কাইলৈ খাব নেকি কাইলৈ খাব হ'ব হ'ব কাইলৈ একেবাৰে ৰিহাৰ্চেলতে খাই ঐ মই আজি চাহ নাখাও যাওঁ নহয় মই বনাইছিলো নেলাগে দে আজি দেৰি হৈছে হ'ব দে তেতিয়াহ'লে অ ৰমণ্ডা তেতিয়াহ'লে মই ইহঁতৰ লগতে গৈ থাকো অ যা ঠিক আছে আজি তোক মই বুকুৰ কথাখিনি ক'ব নোৱাৰিলো কিন্তু খুব সোনকালে মনৰ কথা কৈ তোক আপোন কৰিলোঁ